হেল্ল' বন্ধুসকল, আপোনালোকে যদি হাতেৰে লিখা ভিডিঅ' বনাব খোজে, তাৰমানে হোৱাইট বৰ্ড এনিমেশ্যন, তো আপোনালোকে ভিডিঅ'টো চাই থাকিব। আজিৰ দিনত এইটোৱে ইমান বেছি পপুলাৰ হৈ গৈছে, যিটোৱে আপুনি হাতেৰে লিখা ভিডিঅ' বনাব খোজে, সেইটো আপোনাৰ মোবাইলত, ঠিক আছে। তো আপোনাৰ মোবাইলতে ধুনীয়াকৈ বনাব পাৰিব। আপুনি এইটোৰ কোনো টেনশ্যন নাই। আপুনি যেনেকৈ বনাব খোজে তেনেকৈ বনি যাব। ইয়াত সকলো সুবিধা আছে। মোবাইলত এইটো নতুন এপ্লিকেশ্যন এটা আপুনি ডাউনলোড কৰি ল'ব লাগিব। বাকী আপুনি সকলো আপোনাৰ মোবাইলৰ পৰা হৈ যাব, ঠিক আছে। আপুনিও চাই যাব, মই দেখুৱাই যাম। আপুনি শেষলৈকে ভিডিঅ'টো চাই থাকিব। গতিকে আমিও কৰোঁ ষ্টাৰ্ট। তো ব'লক কেতিয়া ভিডিঅ'টোলৈ মই আপোনাক মোবাইলত দেখাই গৈছোঁ। বন্ধুসকল, আপোনালোকে প্ৰথমে প্লে ষ্ট'ৰত যাব লাগিব। প্লে ষ্ট'ৰত আপোনালোকে আপোনালোকে প্লে ষ্ট'ৰত গৈ ইয়াত চাৰ্জ কৰিব লাগিব .লিফাই। তাৰপিছত চাৰ্জ কৰি দিছোঁ মই। চাব .লিফাই চাৰ্জ হৈ গ'ল। মোৰ প্ৰথমে ডাউনলোড কৰা আছে, এইটো মই অ'পেন কৰি দেখাইছোঁ আপোনালোকক। এতিয়ালৈকে 10K ডাউনলোড হৈ গৈছে এইটো, ঠিক আছে। এইটো বহুত ধুনীয়া এপছ। আপোনালোকে ইয়াৰ পৰা বহুতখিনি বনাব পাৰিব। যিমান অ'পেন কৰাৰ লগে লগে আপোনালোকৰ আগত এনেকুৱা এটা আহিব, প্ৰজেক্ট মুভিজ। তো আপোনালোকে প্ৰজেক্ট নতুনকৈ যদি বনায়, তেতিয়াহ'লে প্ৰজেক্ট মুভিজ ইয়াতে ছেভ কৰিলে মানে মুভিজ হ'ব, ঠিক আছে। তাৰপিছত এইটো যদি আপুনি ভিডিঅ' বনাবলৈ হয়, তেতিয়াহ'লে আপুনি এইটোত প্লাছটোত ক্লিক কৰি দিব লাগিব, প্লাছটোত। তাৰপিছত ইয়াত টাইটেল এনেই এটা টাইটেল এটা দিব লাগে, যিকোনো এটা। মই এনেই এটা টাইটেল দি দিছোঁ, ডেমো। তাত আপুনি ইউটিউবৰ কাৰণে 720 চইচ কৰি ল'ব। তাৰপিছত ক্ৰিয়েটৰ মুভিত ক্লিক কৰি দিব। তাৰপিছত ইয়াত প্লাছটো আহি গ'ল, এনেকৈ এটা আহি যাব আপোনাৰ লগত। অহাৰ লগে লগে আপুনি প্ৰথমে ইয়াত ক্লিক কৰিব, আপুনি কেৰেক্টাৰ পাব। তাৰপিছত আমি ক্লিক কৰি চাইছোঁ, এইটো কেৰেক্টাৰ আহি গৈছে। ইয়াত বহুত ধৰণৰ কেৰেক্টাৰ আছে, আৰু আপুনি যদি ইয়াৰ পৰা ভাল লগা নাই, তেতিয়াহ'লে আপুনি বেলেগৰ পৰা ল'ব পাৰে। মই পিছত কৈ আছোঁ সেইটো বিষয়ে। তো আপুনি প্ৰথমে ইয়াৰ পৰা মই যি বনাই দেখাই দিছোঁ আপোনাক, ঠিক আছে। তো মই যিকোনো এটা কেৰেক্টাৰ লৈ লৈছোঁ। ধৰি লোৱা এইটোৱে লৈ লৈছোঁ। তো এইটো লৈ ইয়াত আমি বহাই লৈছোঁ। তাৰপিছত ইয়াৰ চাইজটো সৰু ডাঙৰ কৰিম, ঠিক আছে। ডাঙৰ কৰি লৈছোঁ অকণমান। তাৰপিছত আমি টেক্সট লিখিব পাৰিম ইয়াত, টেক্সট, ঠিক আছে। এইটো টেক্সট লিখিছোঁ। ইয়াত টেক্সট লিখি দেখাই দিছোঁ মই। হাউ আৰ ইউ, ঠিক আছে। এনেকৈ এটা টেক্সট লগাই দেখাই দিছোঁ। তাৰপিছত ইয়াত আপুনি সৰু ডাঙৰ কৰিব পাৰে। এইটো লিখাটো আপুনি সৰু ডাঙৰ কৰিব পাৰে এইটোৰ লগত, ঠিক আছে। এইটোৰ লগত সৰু ডাঙৰো কৰিব পাৰে। কিন্তু আমি সৰু কৰি দিছোঁ, অকণমান সৰু কৰি দিছোঁ, ঠিক আছে। অকণমান ডাঙৰ কৰি দিছোঁ, কিন্তু ইয়াত বহাই দিলোঁ। তাৰপিছত ঠিক আছে। তাৰপিছত আমি মিউজিকো ঢালিব পাৰোঁ। ইয়াত মিউজিকো দিব পাৰোঁ এইটোৰ লগত, কিন্তু আমি এতিয়া মিউজিক নিদিওঁ, ঠিক আছে। তো আমি ইয়াত ফাইলত যাম। এতিয়া ফাইলত যাম। ফাইলত ক্লিক কৰাৰ লগে লগে ইয়াত আপুনি আৰু বেলেগ এইটো এৰি আৰু বেলেগ কেৰেক্টাৰ ল'ব পাৰে, ঠিক আছে। আপুনি যদি আৰু বেলেগ কেৰেক্টাৰ লওঁ, তেতিয়াহ'লে সেইটোত প্লাছটোত ক্লিক কৰিব লাগিব, তেতিয়া বাঢ়ি যাব, ঠিক আছে। এইটো বঢ়াবলৈ আপুনি ফাইলটোত ক্লিক কৰিব। ফাইলটোত ক্লিক কৰাৰ লগে প্লাছটোত ক্লিক কৰিব, আৰু এটা বাঢ়ি যাব। তাৰপিছত আমি কেৰেক্টাৰ এটা লৈ ল'ম, আৰু কেৰেক্টাৰ এটা লৈ ল'ম। আমি ধৰি লোৱা এইটো লৈ লৈছোঁ। এইটো ক্লিক কৰি দিছোঁ ইয়াত। তাৰপিছত এইটো ইয়াত বহাই দিছোঁ। ইয়াৰ চাইজটো সৰু ডাঙৰ কৰিব পাৰিম, অকণমান ডাঙৰ কৰি লৈছোঁ, ঠিক আছে। তাৰপিছত আমি আমি আৰু এবাৰ টেক্সট লিখিম, ঠিক আছে। ইয়াত টেক্সট লিখিম আমি এতিয়া। টেক্সট লিখিছোঁ, ধৰি লোৱা প্লিজ গাইজ লাইক দিছ ভিডিঅ', অ'কে। এনেকৈ টেক্সট এটা লিখি দেখাই দিছোঁ। এইটো আমি সৰু ডাঙৰ কৰিম, আৰু এইটো আমি ইয়াত বহাই ল'ম। তাৰপিছত এইটোৰ লগত আমি সৰু ডাঙৰো কৰিম, এইটোৰ লগত, ঠিক আছে। এইটো সৰু ডাঙৰ কৰিব পাৰিম। এইটো অকণমান সৰু কৰি লৈছোঁ, ঠিক আছে। যদি আপুনি এইটো টেক্সটটো ইয়াৰ পৰা চেঞ্জ কৰিব বিচাৰে, তেতিয়াহ'লে
তেতিয়াহ'লে আপুনি এই টেক্সটটো যদি সৰু ডাঙৰ কৰিব বিচাৰে তেতিয়াহ'লে এইটোৱে আৰু চেঞ্জ কৰিব পাৰিব ঠিক আছে এইটোৰ লগত মই কৰি দেখাই দিছোঁ এইটোত ক্লিক কৰিব কলমটোত ক্লিক কৰা পেঞ্চিলটোত ক্লিক কৰাৰ লগে লগে ইয়াত এনেকৈ এটা আপুনি আৰু যদি বেছি লিখিব বিচাৰে তেতিয়াহ'লে লিখিব পাৰে ঠিক আছে এনেকৈ লিখি দি দিব তো ডান হৈ গ'ল ডান কৰি দিছোঁ তাৰপিছত ইয়াত বহাই দিছোঁ তাৰপিছত যদি আপুনি কালাৰ চেঞ্জ কৰিব বিচাৰে লিখাটো তেতিয়াহ'লে এইটোৰ লগতে কালাৰ চেঞ্জ কৰিব পাৰিব ঠিক আছে তো ইয়াত আমি কালাৰ চেঞ্জ কৰি দিছোঁ ধৰি লোৱা ৰঙাটো লৈ গাইজ লাইক দিছ ভিডিঅ' অ'কে তাৰপিছত যদি আপুনি প্লে কৰি চাম এতিয়া দেই মই প্লে কৰি দেখাই দিছোঁ আপোনাক প্লে কৰি এইটোৰ লগত প্লে কৰিব লাগিব আপুনি ঠিক আছে তো এতিয়া মই প্লে কৰি দেখাইছোঁ আপোনাক এইটো এনেকৈ আহিব হেল্ল' গাইজ হাউ আৰ ইউ ঠিক আছে এনেকৈ আহিব তাৰপিছত আৰু বেলেগটো আহি যাব লগে লগে আপুনি ইয়াত টাইমটো মিলোৱা মই অকণমান বেছি মিলাইলোঁ টাইমটো এনেকৈ ধুনীয়া ভিডিঅ' বনাব পাৰিব আপুনি আৰু আপুনি আপোনাৰ পৰা যদি গেলেৰীত ছেভ হৈ আছে তেতিয়াহ'লে আপুনি গেলেৰীৰ পৰা ল'ব পাৰিব তো যদি আপুনি এইটো ভিডিঅ'টো ছেভ কৰিবলৈ হয় তেতিয়াহ'লে এইটোত ক্লিক কৰিব লাগিব ঠিক আছে এইটোত ক্লিক কৰিলে আপোনাৰ ভিডিঅ'টো ছেভ হৈ যাব যদি আপুনি বেলেগ ফটো লগাব বিচাৰে তেতিয়াহ'লে ইয়াত ক্লিক কৰিব বেলেগ কেৰেক্টাৰ ল'ব পাৰিব আপুনি ফটো ল'ব পাৰিব তাৰপিছত ইয়াত ক্লিক কৰিব এইটোত ক্লিক কৰি আপুনি আপোনাৰ গেলেৰীত গুচি যাব ঠিক আছে এইটো ডাইৰেক্ট গেলেৰীত যাব এইটো আপুনি যিকোনো ফটো ল'ব পাৰিব আকৌ যদি আপোনাক বেলেগ কেৰেক্টাৰ লাগে তেতিয়াহ'লে আপুনিও ডাউনলোড কৰি ল'ব পাৰে ফ্ৰী কপিৰাইট নোহোৱাকৈ ঠিক আছে প্ৰথমে আপুনি যাব লাগিব ক্ৰম বজাৰত যাব ক্ৰম বজাৰত ইয়াত ক্ৰম বজাৰৰ পৰা ধুনীয়াকৈ ডাউনলোড কৰিব পাৰে পিকচাৰ্ট বয় ঠিক আছে পিকচাৰ্ট বয়ত ইয়াত ক্লিক কৰি আপুনি ধুনীয়াকৈ ডাউনলোড কৰিব পাৰে ইয়াত চাৰ্জ কৰিব লাগিব প্ৰথমে পিকচাৰ্ট বয়ত গৈ ইয়াত চাৰ্জ কৰিব আপোনাৰ আৰ্টছৰ কাৰণে যদি ফটো লাগে আপুনি তেতিয়াহ'লে ভিক্টৰ গ্ৰাফিক চাৰ্জ কৰাৰ লগে লগে আপোনাৰ ওচৰত এনেকৈ ফটো আহি যাব তো আপুনি ইয়াৰ পৰা যিমান ফটো লয় চব ফ্ৰী আপুনি কোনো কপিৰাইট নাহে ইয়াৰ ধুনীয়াকৈ আপুনি ইয়াৰ পৰা ডাউনলোড কৰি ব্যৱহাৰ কৰিব পাৰে আপোনাৰ প্ৰয়োজন মতে ঠিক আছে তো এইটো আমি ডাউনলোড কৰি চাইছোঁ যিটো ফ্ৰী ডাউনলোড বুলি আছে ফ্ৰী ডাউনলোডটোত আপুনি ক্লিক কৰি দিব এনেকৈ ক্লিক কৰি দিব তাৰপিছত ইয়াত ডাউনলোড কৰি ল'ব ইয়াত ডাউনলোড বুলি আহিব ডাউনলোড কৰি ল'ব এইটো ডাউনলোড হৈ আছে ঠিক আছে এইটো ডাউনলোড হৈ আছে ওপেন কৰি চাইছোঁ আমি এইটো ডাউনলোড হৈ আছে ঠিক আছে ইয়াৰ পৰা আপুনি ল'ব পাৰে বহুতখিনি আছে ইয়াত বহুত আছে ইয়াত তো বন্ধুসকল যদিহে ভাল লাগে ভিডিঅ'টো তেতিয়াহ'লে লাইক কৰি দিব আৰু নতুনকৈ যদি আপুনি চাইছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি ল'ব এনেধৰণৰ ভিডিঅ' পাই থাকিবলৈ তেতিয়ালৈকে বাই